Hello friends, welcome back to my YouTube channel. Aman from Assamese. My name is Aman. Bondhokol, moi aji apnalor karone optional question answer series r akko 10 ta prashno loi aisu. Aro ei video season 1 or episode number 4 hobo. Bondhokol, yate moi aro eta koi diu je ei tu video tu agor nisna koi prottektu prashnor pisot 5 second ke homoy diya hobo. Aro ei 5 second er bhitorot apnaloke khuddo uttor tu basi debole chesta koribo. To bolo aji video tu ami arambhoni pre start koru. আৰু আজি প্ৰথম প্ৰশ্নটো হৈছে যে পৃথিৱীৰ ভিতৰত সৰ্বাধিক কুহিয়াৰ কোড উৎপন্ন হয় পৃথিৱীৰ ভিতৰত সৰ্বাধিক কুহিয়াৰ কোড উৎপন্ন হয় আৰু ইয়াৰ অপচন এ হৈছে সুইজাৰলেণ্ড অপচন বি ইণ্ডিয়া অপচন সি ৰাছিয়া আৰু অপচন ডি জাপান অপচন এ সুইজাৰলেণ্ড অপচন বি ইণ্ডিয়া অপচন সি ৰাছিয়া আৰু অপচন ডি জাপান আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ইণ্ডিয়া হয় বন্ধুসকল ভাৰততে পৃথিৱীৰ ভিতৰত সৰ্বাধিক কুহিয়াৰ উৎপন্ন হয় আৰু এতিয়া কোৱেশ্চন নম্বৰ 2 আছে বায়ুত শব্দৰ বেগ কিমান মিটাৰ প্ৰতি সেকেণ্ডত বায়ুত শব্দৰ বেগ কিমান মিটাৰ প্ৰতি সেকেণ্ডত মানে বায়ুত শব্দ কিমান মিটাৰ যাব পাৰে প্ৰতি সেকেণ্ডত আৰু ইয়াৰ অপচন হৈছে 330 মিটাৰ অপচন বি 360 মিটাৰ অপচন সি 390 মিটাৰ অপচন সি 430 মিটাৰ অপচন এ 330 মিটাৰ অপচন বি 360 মিটাৰ অপচন সি 390 মিটাৰ অপচন ডি 430 মিটাৰ আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ 330 মিটাৰ হয় বন্ধুসকল শব্দ বায়ুত প্ৰতি সেকেণ্ডত 330 মিটাৰ যাব পাৰে আৰু এতিয়া আপ কোৱেশ্চন নম্বৰ 3 কোৱেশ্চন নম্বৰ 3 আছে দূৰদৰ্শন কোনে উদ্ভাৱন কৰিছিল দূৰদৰ্শন কোনে উদ্ভাৱন কৰিছিল আৰু অপচন এ হৈছে এলবার্ট আইনষ্টাইন অপচন বি এ ফিছাৰ অপচন সি জে এল বেৰ আৰু অপচন ডি এছ হিউজেছ আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে জে এল বেৰ অপচন সি জে এল বেৰ আৰু এতিয়া কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 ত আছে অনুবীক্ষণ যন্ত্ৰ কোনে উদ্ভাৱন কৰিছিল অনুবীক্ষণ যন্ত্ৰৰ প্ৰথমে কোনে উদ্ভাৱন কৰিছিল অপচন এ হৈছে এম লাফৰাত অপচন বি জেড জেনছেন অপচন সি বি হল্ডাৰ অপচন ডি ৰনাল্ড ৰোছ অপচন এ এম লাফৰাত অপচন বি জেড জেনছেন অপচন সি বি হল্ডাৰ অপচন ডি ৰনাল্ড ৰোছ আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি জেড জেনছেন জেড জেনছেনে অনুবীক্ষণ যন্ত্ৰ উদ্ভাৱন কৰিছিল আৰু এতিয়া কোৱেশ্চন নম্বৰ 5 কোৱেশ্চন নম্বৰ 5 আছে এক্সৰে বা ৰঞ্জন ৰশ্মি কোনে আৱিষ্কাৰ কৰিছিল এক্সৰে বা ৰঞ্জন ৰশ্মি কোনে প্ৰথমে আৱিষ্কাৰ কৰিছিল আৰু অপচন এ হৈছে এণ্ডাৰছন অপচন বি হকিন্স অপচন সি মেক্সৱেল আৰু অপচন ডি ৱেলহাম কে ৰণ্টজেন ৱেলহাম কে ৰণ্টজেন অপচন এ এণ্ডাৰছন অপচন বি হকিন্স অপচন সি মেক্সৱেল আৰু অপচন ডি ৱেলহাম কে ৰণ্টজেন আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি ৱেলহাম কে ৰণ্টজেন আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 6 কোৱেশ্চন নম্বৰ 6 ত আছে সূৰ্যটো সৌৰজগতৰ কেন্দ্ৰত অৱস্থিত বুলি কোনে প্ৰথমে দেখুৱাইছিল সূৰ্যটো সৌৰজগতৰ কেন্দ্ৰত অৱস্থিত বুলি প্ৰথমে কোনে দেখাইছিল আৰু ইয়াৰ অপচন এ হৈছে নিউটন অপচন বি কপাৰনিকাছ অপচন চি কেপলাৰ আৰু অপচন ডি গেলিলিঅ' অপচন এ নিউটন অপচন বি কপাৰনিকাছ অপচন চি কেপলাৰ আৰু অপচন ডি গেলিলিঅ' আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে কপাৰনিকাছ হয় বন্ধুসকল কপাৰনিকাছে সূৰ্যটো সৌৰজগতৰ কেন্দ্ৰত অৱস্থিত বুলি দেখুৱাইছিল প্ৰথমে আৰু এতিয়া হ'ব কোৱেশ্যন নম্বৰ 7 কোৱেশ্যন নম্বৰ 7 আছে কোকা কোলাৰ কোনে উদ্ভাৱন কৰিছিল কোকা কোলা যে আমি এনেকৈ খাই থাকোঁ কোকা কোলা সেই কোকা কোলাৰ প্ৰথমে উদ্ভাৱন কোনে কৰিছিল আপোনাৰ অপচন আছে অপচন এ ডক্টৰ জে এছ পেম্বাৰ্টন অপচন বি লকাৰ অপচন চি ৰনাল্ড ৰোছ আৰু অপচন ডি কাৰ্ল লেনষ্টেইনাৰ অপচন এ ডক্টৰ জে এছ পেম্বাৰ্টন অপচন বি লকাৰ আৰু অপচন চি ৰনাল্ড আৰু অপচন ডি কাৰ্ল লেনষ্টেইনাৰ আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন এ ডক্টৰ জে এছ পেম্বাৰ্টন হয় বন্ধুসকল ডক্টৰ জে এছ পেম্বাৰ্টনে কোকা কোলাৰ উদ্ভাৱন কৰিছিল আৰু এতিয়া হ'ব কোৱেশ্যন নম্বৰ 8 কোৱেশ্যন নম্বৰ 8 আছে ভিডিঅ' গেম কোনে প্ৰথমে উদ্ভাৱন কৰিছিল আমি যে এনেকুৱা খেলি থাকোঁ পাবজি ফ্ৰী ফায়াৰ আৰু তেনেকুৱা বহুতো ভিডিঅ' গেম এইবিলাক গেমৰ প্ৰথম যিটো গেম আছিলে বা প্ৰথম গেম ভিডিঅ' গেম কোনে উদ্ভাৱন কৰিছিল আৰু আপোনাৰ হাতত অপচন আছে অপচন এ এম লিকে অপচন বি এইচ
Lescure, option C, N. Bushaneller, option D, L. Sanger. Aru, abunar time start now. আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন সি এন বুশ্বনেল হয় বন্ধুসকল এন বুশ্বনেলে প্ৰথম ভিডিঅ' গেম উদ্ভাৱন কৰিছিল আৰু এতিয়া আকৌ কুৱেশ্যন নম্বৰ নাইন কুৱেশ্যন নম্বৰ নাইনত আছে নিউটন বোমা কোনে উদ্ভাৱন কৰিছিল নিউটন বোমা প্ৰথমে কোনে উদ্ভাৱন কৰিছিল অপচন এ জেমছ পাকল অপচন বি ছেমুৱেল কহেন অপচন চি ৰবাৰ্ট পিয়েৰি আৰু অপচন ডি হেনৰি গ্ৰেটহেড অপচন এ জেমছ পাকল অপচন বি ছেমুৱেল কহেন অপচন চি ৰবাৰ্ট পিয়েৰি আৰু অপচন ডি হেনৰি গ্ৰেটহেড আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি ছেমুৱেল কহেন হয় বন্ধুসকল ছেমুৱেল কহেনে প্ৰথম নিউটন বোমা উদ্ভাৱন কৰিছিল আৰু এতিয়া আকৌ কুৱেশ্যন নম্বৰ টেন মানেতো গম পায় আজিৰ আমাৰ শেষৰটো প্ৰশ্নত আছে যে মিলিটেৰী টেংক কোনে উদ্ভাৱন কৰিছিল মিলিটেৰী টেংক প্ৰথমে কোনে উদ্ভাৱন কৰিছিল অপচন এ পি চেম্বাৰলিন অপচন বি আৰ্নেষ্ট অপচন চি এম বাৰ্নাৰ আৰু অপচন ডি এছ কাৰ্নাৰ্ট অপচন এ পি চেম্বাৰলিন অপচন বি আৰ্নেষ্ট অপচন চি এম বাৰ্নাৰ আৰু অপচন ডি এছ কাৰ্নাৰ্ট আৰু আপোনাৰ টাইম ষ্টাৰ্ট নাও আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন বি আৰ্নেষ্ট হয় বন্ধুসকল আৰ্নেষ্টে প্ৰথম মিলিটেৰী টেংক উদ্ভাৱন কৰিছিল তো আজিলৈ ইমানে বন্ধুসকল যদি আমাৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু এনেকুৱা নলেজেবল আৰু এডুকেশ্যনেল ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ধন্যবাদ আৰু সৰ্বশেষত জয় হিন্দ জয় অসম